চৰ্চাত বিটিচিৰ এজন বিজেপি নেতা অভিযোগৰ পিছত অভিযোগেৰে কলংকিত হৈছে বিটিচিৰ এজন কাৰ্যবাহী এবাৰ গাড়ী চালকক গুৰুলা গুৰুলকৈ প্ৰহাৰ হত্যাৰ অপচেষ্টা অভিযোগ এজন বিজেপি নেতাৰ বিৰুদ্ধে যুৱতীক অশালীন হোৱাটছআপ মেছেজ কৰাৰ বিতৰ্ক মাৰ নৌযাওঁতেই পুনৰ বিতৰ্কত বিটিচিৰ বিজেপিৰ কাৰ্যবাহী সদস্য অৰূপ কুমাৰ দে ৰাজনৈতিক ক্ষমতাৰ অপব্যৱহাৰেৰে এজন গাড়ী চালকক নিৰ্মম প্ৰহাৰ কৰি প্ৰাণে মৰাৰ চেষ্টা চলোৱাৰ অভিযোগ অৰূপ কুমাৰ দেৰ বিৰুদ্ধে নিৰ্যাতিত অশোক শ্যাম নামৰ যুৱকজন কলকাতাৰ বড়োলেণ্ড গেষ্ট হাউচৰ গাড়ী চালক অৰূপৰ পি এছ অ' আৰু গুণ্ডা বাহিনীৰ আক্ৰমণত গুৰুতৰভাৱে আহত হয় যুৱকজন বন্দুকৰ কুণ্ডা হেলমেটেৰে প্ৰহাৰ কৰাৰ ফলত যুৱকজন চিকিৎসাধীন হ'ব লগা হয় সি গাড়ীৰ পৰা নামি আহি ইহঁতৰ স্কুটক মাতি কৈছে ঐ ইয়াক মাৰি পেলা বুলি কৈছে কোৱাৰ পিছত ইহঁতে মোক যদে মদে মাতিছে আৰু এজন ল'ৰা আছিল ইও মোক হেলমেট দি মাৰাৰ লগে লগে মোৰ মূৰটো অলপ ঘূৰাইছে তেনেকুৱা হৈছে আৰু পিছত মই মাটিত পৰি গ'লোঁ পৰি যোৱাৰ পিছত একদম লাট জোতা যি মাৰিছে তাৰপিছত বন্দুক দিও পৰ্যন্ত পি এছ অ' মাৰিছে মোক এইটো মোৰ গাত পূৰা আছে তাৰপিছত মোক মাৰিতো ইহঁতে ক্ষান্ত নহ'ল পিছত বাইকটো পৰি গ'ল বাইকটো ভাঙিব খুজিছে কিন্তু ইহঁতৰ পাব্লিকবিলাক কৈছে বাইকটো ইয়াৰ নহয় বেলেগে সেইকাৰণে বাইকটো বাচি গ'ল আৰু ইহঁতে পাব্লিকবিলাক মোক কোনো ৰকম ইয়াৰ পৰা বাচাই আঁতৰাই লৈ গৈছে যোৱা ন ছেপ্টেম্বৰক গণেশ চতুৰ্থীৰ দিনা সংঘটিত ঘটনাৰ পিছত বিজেপি নেতা অৰূপ কুমাৰ দেৰ বিৰুদ্ধে ফকিৰাগ্ৰাম আৰক্ষী থানাত এজাহাৰ দাখিল কৰিলে ভুক্তভোগী অশোক শ্যামে মুখ্যমন্ত্ৰী আৰু বি টি আৰৰ মুখ্য কাৰ্যবাহীক ঘটনাৰ উচিত ব্যৱস্থা গ্ৰহণ কৰি ন্যায় দিবলৈ অনুৰোধ জনাইছে অশোক শ্যামে কোকৰাঝাৰৰ পৰা গৌৰীশ নন্দী ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট